Hey everyone, I hope আপোনালোকে ভালে আছে। নতুন এটা ভিডিও লৈ আনিছো APSC প্ৰিপাৰেচনৰ ওপৰত। এইটো ভিডিঅ' ডিসকাস কৰিম কেনেকৈ APSC ৰ এছে পেপাৰখন টেকল কৰিব লাগে। বাট বিফোৰ দ্যাট এজ অলৱেজ এটা ইলাষ্ট্ৰেচনৰ পৰা ষ্টাৰ্ট কৰিম। সো কেছটো হ'ল যে যোৱাকালি আই গট এ কল ফ্ৰম ওৱান অফ মাই ফ্ৰেণ্ড যাৰ লগত মই বহুত দিনৰ পৰা কণ্টেক্টত নাছিলোঁ। তাই বহুত টাইমৰ পৰা UPSC কাৰণে প্ৰিপাৰেচন কৰি আছে এণ্ড দিছ ইজ ৱাই আজিকালি আমাৰ টাইম নিমিলে এণ্ড দ্যাট ইজ ৱাই উই ডোণ্ট টক মাছ। তাই অফক'ৰ্ছ কল কৰিছিলে বিকজ তাই মোৰ ইউটিউব কণ্টেণ্টটো দেখা পালে ইউটিউবত এণ্ড জাষ্ট টু কনফাৰ্ম যে এইটো ময়ে হয় চ' শ্বি কল্ড মি। আফটাৰ এন আৱাৰ অফ কনভাৰ্চেশ্যন মই তাইক ফাইনেলি সুধিলোঁ যে তই যে ইমান মোক মানে এইবোৰ কথা সুধি আছ কণ্টেণ্টৰ ৰিলেটেড তই কিয় মোৰ ভিডিঅ'জবোৰ চাওঁ বিকজ অফক'ৰ্ছ লাইক শ্বি ইজ এ ভেটেৰেন এণ্ড তাই ইমান বছৰৰ পৰা পঢ়ি আছে তাই মোতছে বহুত বস্তু জানে এণ্ড দেৰ ইজ ন' ৰিজন কি মোৰ ভিডিঅ'জৰ পৰা তাই একো শিকিব। চ' তাই এটা কথাই ক'লে যে শ্বি লাইক দ্য ৱে মই এটা ষ্টৰি টেলিং টাইপকৈ মই বস্তুবোৰ বুজাওঁ এণ্ড ডেট ইজ ৱাই মই তাইক ৰিটেইন কৰিব পাৰিছোঁ ভিডিঅ'জবোৰত। এণ্ড যেতিয়া তাই এইটো বস্তু ক'লে মোৰ মাথাত এটা বস্তু আহিলে যে ছেইম লাইক APSC বা UPSCটো যেতিয়া আমি এনচাৰবোৰ লিখিম ইমান পেপাৰ থাকে চেক কৰিবৰ কাৰণে এটা এক্সামিনাৰৰ ওচৰত চ' ইউ হেভ টু ট্ৰাই টু ৰিটেইন দ'জ এক্সামিনাৰ্ছ টু ৰিড ইউৰ এনচাৰ্ছ এণ্ড স্পেচিয়েলি যেতিয়া এছে পেপাৰ হয় তাতে যেতিয়া আপোনালোকে ষ্টাৰ্টে কৰিব এটা ইণ্টাৰেষ্টিং এছপেক্টৰ পৰা এটা ষ্টৰি লাইনৰ পৰা তেতিয়া আপোনালোকৰ এনচাৰ্ছবোৰো তেনেকৈ বহুত ভাল লাগিব ক্ৰিয়েটিভ লাগিব এণ্ড ডেট ইজ হোৱাট উই আৰ গোয়িং টু ডিছকাছ ইন দিছ ভিডিঅ'। চ' আহক ষ্টাৰ্ট কৰোঁ। চ' APSC কম্বাইণ্ড কম্পিটিটিভ এক্সামতো উই হেভ এ পেপাৰ অফ 250 মাৰ্কছ য'ত আমাৰ এটা এছে লিখিব লাগে এটা নহয় ইনফেক্ট দুটা এছে লিখিব লাগে উইচ ইজ ইকুইভেলেণ্ট টু বাকী GS পেপাৰ্ছবোৰ। চ' 250 মাৰ্কছ ফৰ 2 essays that is 125 মাৰ্ক ইচ এণ্ড most probably এটা এছে 1000ৰ পৰা 1200 ৱৰ্ডছত লিখিব লাগে। আই এম নট চিয়'ৰ এবাউট দ্য ৱৰ্ড লিমিট বাট যদিও আমি এইবোৰ কথা জানো বাট ষ্টিল এছে পেপাৰত আমাৰ ইমান ইম্পৰ্টেঞ্চ দিয়া নাযায়। যোনবোৰ ফাৰ্ষ্ট টাইমাৰ্ছ থাকে যেনেকৈ মই আছিলোঁ আমি ভাবোঁ ইমান GS পেপাৰ্ছ অলৰেডি পঢ়িলোৱে চ' এছেটো লিখিয়ে ল'ম ৰাইট। দিছ ইজ ৱেৰ দ্য প্ৰব্লেম ষ্টাৰ্টছ। থেংকফুলি মোৰ ক্ষেত্ৰত মই এটা ৰিয়েলিটি চেক পালোঁ ৱেন জাষ্ট বিফ'ৰ এ মান্থ অফ দ্য মেইনছ এক্সাম মই এখন কোচিং ইনষ্টিটিউটত গৈছিলোঁ টু ৰাইট এন এছে। আইডিয়াটো আছিলে যে আই উইল গ' ষ্ট্ৰেইট ইন এণ্ড ৰাইট এজ ক্ৰিয়েটিভলি এজ পচিবল বাট ৱেন ইউ ডোণ্ট প্লেন এণ্ড অৰ্গেনাইজ ইয়'ৰ এছে প্ৰপাৰলি তেতিয়া বহুত হাই চান্স থাকে যে ইউ আৰ গোয়িং টু ৰিপিট দ্য ছেইম থিংছ বাৰে বাৰে এণ্ড এজ এ ৰিজাল্ট মোৰ ফাইনেল মাৰ্কছ ৱাজ এৰাউণ্ড 80 যোনটো বহুত কম হয়। লাইক এটা 250 মাৰ্কৰ পেপাৰত যেতিয়া আপোনালোকে 80 পাব ডেট উইল ট'টেলি ডিষ্টাৰ্ব দ্য টোটেল মাৰ্কছ টেলি অফ দ্য মেইনছ এণ্ড সেইটোৱে ডিচাইড কৰিব যে আপোনালোকক ইণ্টাৰভিউত কলিং আহিব বা ফাইনেল লিষ্টত ইউ উইল মেক ইট অৰ নট। এণ্ড জাষ্ট বিকজ আই গট দ্য ৰিয়েলিটি চেক মই সেইদিনা ৰাতিয়ে ঘৰত আহি আই ষ্টাৰ্টেড ডুইং ৰিচাৰ্চ অন হাউ টু ৰাইট এ বেটাৰ এছে। মই ভেৰিয়াছ টপাৰ্ছৰ আৰ্টিকলছবোৰ পঢ়িলোঁ কোচিং চেণ্টাৰৰ আৰ্টিকলছ পঢ়িলোঁ এণ্ড ফাইনেলি মই এইটো ভিডিঅ'ত সেইবোৰে ডিছকাছ কৰিম এটা প্ৰপাৰ ষ্ট্ৰেটেজি যোনটো আপোনালোকে ইউজ কৰিব পাৰে ফৰ এছে পেপাৰ। চ' এজ আমি আগতে ডিছকাছ কৰিলোঁ ডেট উই হেভ টু ৰাইট 2 essays অফ 125 মাৰ্কছ ইচ। চ' প্ৰব্লেমটো এইটো হ'ল যে ৰেণ্ডম আহি যাব পাৰে কুৱেশ্যনছবোৰ। দুটা ছেকশ্যন থাকে ছেকশ্যন A এণ্ড ছেকশ্যন B। চ' ছেকশ্যন Aৰ পৰা আপোনাৰ এটা এছে লিখিব লাগিব এণ্ড ছেকশ্যন Bৰ পৰা আৰু এটা এছে লিখিব লাগিব। ছেইম ছেকশ্যনৰ পৰা আপোনালোকে দুটা এছে লিখিব নোৱাৰে চ' কাউণ্ট নহ'ব সেইটো মন কৰিব। চ' দিছ ইজ ৱাই ইউ হেভ টু প্লেন একৰ্ডিংলি বিকজ কুৱেশ্যনছবোৰ বহুত বেলেগ বেলেগ ফিল্ডৰ পৰা আহিব পাৰে জেণ্ডাৰ ৰিলেটেড আহিব পাৰে এডুকেশ্যন ৰিলেটেড আহিব পাৰে কালচাৰ ৰিলেটেড আহিব পাৰে ক্লাইমেট চেঞ্জৰ ওপৰত আহিব পাৰে এটচেট্ৰা এটচেট্ৰা। চ' ওৱান্স ইউ গেট দ্য কুৱেশ্যন পেপাৰ ডাইৰেক্ট লিখাতছে আপোনালোকে ফাৰ্ষ্ট 30 মিনিটছ ইউজ কৰিব টু প্লেন গোটেইকেইটা টপিকছ পঢ়িব এণ্ড টেক এৰাউণ্ড 5 to 10 মিনিটছ টু চিলেক্ট কোনখন এছে আপোনালোকে লিখিব। ওৱান্স ইউ হেভ চিলেক্টেড ডেট এতিয়া আপোনাৰ কাম হ'ল ফৰ দ্য নেক্সট 5 to 10 মিনিটছ ইজ টু ব্ৰেইন ষ্টৰ্ম কি ডাইমেনশ্যনত আপুনি সেই এছেটো লিখিব। চ' নেক্সট 5 মিনিটছ ইউজ কৰিব টু এৰেঞ্জ এণ্ড অৰ্গেনাইজ যোনবোৰ পইণ্টছ আপুনি ব্ৰেইন ষ্টৰ্ম কৰিলে এণ্ড লাষ্টলি যোনটো 5 to 10 মিনিটছ ইউ হেভ ইট ইউজ ইট টু থিংক এবাউট দ্য ইন্ট্ৰডাকশ্যন এণ্ড দ্য কনক্লুজন। ইন্ট্ৰডাকশ্যনত কোনবোৰ ফেক্টছ লিখিব আৰ ইউ গোয়িং টু ষ্টাৰ্ট উইথ এ ষ্টৰি অৰ কিবা কাৰেণ্ট নিউজ হিচাপে ষ্টাৰ্ট কৰিব নেকি এণ্ড দেন তাৰ পিছতে ষ্টাৰ্ট কৰিব প্ৰপাৰ এছেটো লিখা। এইখন AIR1 শুভম কুমাৰৰ এছেৰ মক টেষ্টৰ এনচাৰ শ্বীট হয়। ইয়াতে ইউ কেন চি ডেট বিফ'ৰ ৰাইটিং দ্য ফাইনেল এছে তেওঁ অলৰেডি লাইক প্ৰপাৰ এছেৰ স্কেলিটনটো বেলেগ এটা শ্বীটত লিখি থৈ দিছিলে। চ' দিছ ইজ হাউ ইউ হেভ টু ডু ইট এণ্ড ময়ো তেনেকৈ একচুৱেলি কৰিছিলোঁ। এণ্ড নেক্সট ষ্টেপটো হ'ল
that we have to differentiate between an essay and a proper GS answer. আপোনালোকে চাগে গম পায় যে GS ত maximum marks আপোনাৰ কন্টেন্টত থাকে বেসিক্যালি কোৱেশ্চনত যোনটো হুদে আপোনাক you have to specifically answer that. যদি content আপোনাৰ ভাল নহয় and you have focused more on creativity like introduction or conclusion, তেন্তে একো লাভ নাই. But essay examiner special attention দিব to not just the content but also কেনেকে আপুনি নিজৰ views বোৰ present কৰিছে, কেনেকে organize কৰিছে and কেনেকে overall essay খন লিখিছে. So এই বস্তুটো idea পাবৰ কাৰণে you have to read couple of non-fiction books. Because যেতিয়ালৈকে you don't understand কি কেনেকে বস্তুবোৰ হয়, then you are not going to write in that particular way. You can also refer to like toppers or answer sheet jeneke ma olop agote apunak share korisilo teneke tar pora idea pao, but best idea is to read non-fiction book. Tetia ki hobo you will understand keneke ejon writer e arrange kore nijor ideas burok. মই কিছুমান মোৰ favorite books or link description or add কৰি দিম, you can check them out. So the next is using quotes or anecdotes. কেতিয়াবা কি হয় that you get an essay regarding a transitional period, like আপোনাক সুধি দিব পাৰে এডুকেশ্যনৰ ওপৰত, womenৰ ষ্টেটাছৰ ওপৰত last 10-15 years or তেতিয়া it's better to start with a proper hook. Introduction সদায় এটা hookৰ পৰা start কৰিব. You can use like quotes of famous person, তেতিয়া examiner পঢ়িও ভাল পাব. So you can also use anecdotes, jeneke moi etu yate eta example dekhai disu, anecdotes or keneke start kore bostubor. And also same with conclusion, like conclusion try koribo jate kiba eta proper futuristic note ot hack koribo pare. You can use quotes by our present ministers jot examiner e eta hope pai. Always try to link the conclusion with the introduction. Jodi apnaloke introduction eta story pra start korisile, tente conclusion to eta he story eta climax type di hack koribo chesta koribo. That way answer to dekhat bahut bhal lagibo and you might score good marks. Next whole bringing dimensions. Moi bare bare repeat korisu in my past videos that syllabus is your best friend in this process. So same essay to try koribo to bring dimensions based on our APSC or UPSC syllabus. Jodi women related essay hoy, try to highlight the history related to the status of women in the Vedic era. You can also use the names of the schemes junbur women or empowerment or kane use korise. Teneke apnaloke jetia every GS paper or dimensions lobo, you will realize that apunar essay maturity eta ahibo. This is how it will get differentiated between how a child writes an essay aru keneke ejon officer essay likhe. This is where you can use all the help from the data that apnaloke gather korile GS paper buror pora in the last 1 or 2 years. And lastly whole presentation. আমি যেনেকৈ আগতো ডিসকাস কৰিলো যে এসে প্ৰেজেন্টেশনৰ ওপৰত মাৰ্কস থাকে, সো ট্ৰাই কৰিব যাতে নিট এণ্ড ক্লিন ৰাখিব পাৰে এনসাৰ শিটখন. মই পাৰ্সোনালি সাব হেডিংছবোৰত অলপ ইন্টাৰেষ্টিং ৱেট লিখিব চেষ্টা কৰোঁ. যেনেকৈ ফৰ এক্সাম্পল মোক যদি আৰ্টিফিচিয়েল ইন্টেলিজেন্সৰ ওপৰত এসে লিখিব লাগে এণ্ড আই এম গোইং টু ৰাইট এ সাব হেডিং অন ইম্পৰ্টেন্স of artificial intelligence, rather than writing this simple sentence moi likhim artificial intelligence in all its glory. So teneke ki hoy examiner olop bhal pai porhi ketaba moi sub heading olop question koru so that examiner e feel kore je acha he is going to question how ki likhe gote paragraph, and once he has invested some time, he or she has invested some time in reading that proper paragraph, তো চান্স বহুত থাকে যে মার্কস অলপ বেশি পাব. সো বাকি হেবুরে আসলে আই মিন মই পাঁচটা ইম্পর্টেন্ট পয়েন্টস ফিগার আউট করব চেষ্টা কৰিলো এসেৰ কাৰণে. সো আপোনালোকে মোক জনাব যদি আপোনালোকৰ এটো হেল্পফুল লাগে. বাকি সি আইডিয়া ইজ টু প্র্যাকটিস মোর এন্ড মোর. যিমান টাইম ইনভেস্ট কৰিব এটো, যিমান লিখিব, যেনেকৈ আপোনালোকে জিএছত ইমান ফোকাস কৰে তেনেকৈ এসেটো বা বাকি যেনেকৈ এথিক্স পেপাৰ হ'ল সেইবোৰত যেতিয়া ফোকাস কৰিব তেতিয়া ইউল ৰিয়েলাইজ যে এইবোৰো ইজি লাগিব, এনেকুৱা ইমান টান নহয় বস্তুটো. ইটস অল এবাউট প্র্যাকটিস এণ্ড গিভিং টাইম. সো হেতুই আছিল. যদি আপোনালোকৰ ভিডিওটো ভাল লাগে লাইক কৰিব, কমেন্ট কৰিব, শেয়াৰ কৰিব এণ্ড জনাব কি ভাল লাগিল. এণ্ড বাকি পঢ়ি থাকক. টেক কেয়াৰ এণ্ড বাই বাই.